নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি বা এম লক্ষ্মীকান্ত, যোনখন আমি ইণ্ডিয়ান পলিটিৰ বাবে বাইবেল বুলি কওঁ। আৰু এই কিতাপখনৰ আমি চেপ্টাৰ ৱাইজ এটা সম্যক জ্ঞান থকাটো খুব বেছি দৰকাৰ। আমি এনি চিভিল ছাৰ্ভিচত এই পলিটিখনৰ বিভিন্ন ধৰণৰ কুৱেশ্যনবিলাক এটেম্প্ট কৰিবৰ কাৰণে। গতিকে সেই ক্ৰমতে আমি বিশেষকৈ APSC পাৰ্চপেক্টিভত বা অসমীয়াত ভালদৰে বুজি ল'বৰ বাবে এই ইণ্ডিয়ান পলিটিৰ চেপ্টাৰ ৱাইজ পাৰ্ট বাই পাৰ্ট আমি আলোচনা কৰি আছোঁ। আৰু এই ভিডিঅ'বিলাক খুব বেছি মই ৰিভিজনৰ কাৰণে আপলোড কৰি আছোঁ। যদি ইয়াৰ পৰা ক'ৰবাৰ হেল্প হয় তেতিয়াহ'লে ধন্যবাদ। গতিকে আমি এই ক্ৰমতেই প্ৰথম চেপ্টাৰটোৰ পৰা, যোনটো আমাৰ আছিলে হিষ্টৰিকেল বেকগ্ৰাউণ্ড, তাৰপাছত আছিলে আমাৰ মেকিং অফ দ্য কনষ্টিটিউশ্যন, এই দুয়োটা চেপ্টাৰ আমি কমপ্লিট কৰিছোঁ পাৰ্ট বাই পাৰ্ট। আৰু ইতিমধ্যে আমি এই থাৰ্ড নম্বৰ চেপ্টাৰটোত, যোনটোত আমি আলোচনা কৰি আছোঁ ভাৰতবৰ্ষৰ সংবিধানখনৰ বিভিন্ন ধৰণৰ বৈশিষ্ট্য, আমি বিভিন্ন ধৰণৰ বৈশিষ্ট্য দেখিবলৈ পাওঁ। আৰু তাৰ লগতে বিভিন্ন ধৰণৰ সমালোচনাও আমি দেখিবলৈ পাওঁ। ভাৰতবৰ্ষৰ সংবিধানখনক আন ইণ্ডিয়ান বা এণ্টি ইণ্ডিয়ান বুলিও কোৱা হয়, বা ভাৰতবৰ্ষৰ সংবিধানখনক এটা এলিফেণ্টাইন চাইজ বা খুব বেছি ডাঙৰ বুলিও কোৱা হয়, বা আমাৰ ক্ৰিটিচাইজ কৰা হয় যে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত লয়াৰৰ সংখ্যা বেছি আছিলে, সেইবাবে খুব বেছি ক্ৰিটিকেল লেংগুৱেজত লিখা হৈছে। গতিকে এই ক্ৰিটিচিজমবিলাকৰ উপৰিও আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ বহুতবিলাক বৈশিষ্ট্য আছে, যোনবিলাক ভাৰতবৰ্ষৰ সংবিধানখন বিশ্বৰ ভিতৰতে সকলোতকৈ দীৰ্ঘতম লিখিত সংবিধান। তাৰপাছত আমাৰ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্ট দেখিবলৈ পাওঁ, বা ছিংগল চিটিজেনশ্বিপ দেখিবলৈ পাওঁ। আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ, ফাণ্ডামেণ্টেল ডিউটিজ, বা DPSP বা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি, এই গোটেইবিলাক আমাৰ ইনক্লুডেড আছে। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰি আছোঁ। সেই ক্ৰমতে আমি লাষ্ট পাৰ্টত আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ বিভিন্ন ধৰণৰ বৈশিষ্ট্যবিলাক আমি 4-5টা বৈশিষ্ট্য আলোচনা কৰি আছিলোঁ, যাৰ ভিতৰত আছিলে আমাৰ লেণ্ডিয়েষ্ট ৰিটেন কনষ্টিটিউশ্যন, বা ভাৰতবৰ্ষৰ সংবিধানখন দীৰ্ঘতম হোৱাৰ আমি 3-4টা কাৰণ চাইছিলোঁ। যে ভাৰতবৰ্ষৰ আমাৰ জিঅ'গ্ৰাফিকেল যোনটো ফাষ্টনেছ, বা আমাৰ ভাৰতবৰ্ষৰ জিঅ'গ্ৰাফি বা যোনটো ভৌগোলিক সংৰচনা, সেইটো খুব বেছি ফাষ্ট আৰু খুব বেছি ভেৰি কৰে, বা ইয়াৰ যোনটো সংৰচনা সেইটো এঠাইৰ পৰা আন ঠাইলৈ খুব বেছি বেলেগ বেলেগ। গতিকে সেই ক্ষেত্ৰতো আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন বহুত বেছি দীঘলীয়া হয়। আৰু আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ এটা বিশেষত্ব আছে কি, চেণ্টাৰ আৰু ষ্টেট দুয়োটাৰ গভাৰ্নেন্সৰ বাবে, গুড গভাৰ্নেন্সৰ বাবে, বা দুয়োটাৰ ভালদৰে প্ৰশাসনীয় কাম কাজবিলাক চলোৱাৰ বাবে, বা পলিচিৰ গোটেই চৰকাৰৰ কাম কাজবিলাক চলোৱাৰ বাবে এই চেণ্টাৰ আৰু ষ্টেটৰ কাৰণে এখনেই আমাৰ সংবিধান। গতিকে আমি জানো যে ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ আমাৰ ধৰ্মৰ মানুহে বাস কৰে, বা ভাৰতবৰ্ষৰ সংবিধানখন বা ভাৰতবৰ্ষ এখন ছেকুলাৰ কাণ্ট্ৰি, য'ত আমি ধৰ্ম নিৰপেক্ষ বুলি কওঁ। গতিকে আমাৰ ভাৰতবৰ্ষত এখন ষ্টেটতেই বিভিন্ন ধৰণৰ কালচাৰৰ মানুহ বাস কৰে, বা বিভিন্ন ধৰণৰ তেওঁলোকৰ ধৰ্ম বেলেগ বেলেগ, তেওঁলোকৰ খোৱা খাদ্যৰ ধৰণ বেলেগ, তেওঁলোকৰ ড্ৰেছ পাতি বেলেগ বেলেগ, তেওঁলোকৰ লেংগুৱেজ বেলেগ, গতিকে তেওঁলোকৰ চলন ফুৰণ এই গোটেইবিলাকেই বেলেগ বেলেগ। গতিকে আমাৰ এখন ষ্টেটতেই আমি ইমানখিনি ভেৰাইটি দেখিবলৈ পালে, ভাৰতবৰ্ষৰ গোটেই ষ্টেটবিলাকত কিমানবিলাক ভেৰাইটি হ'ব পাৰে আমি কল্পনা কৰিব পাৰোঁ। গতিকে এই গোটেইখিনি কালচাৰ থকা, গোটেই নিজে নিজে সকলো মানুহে বা সকলো ধাৰ্মিক লোকেই যাতে নিজৰ নিজৰ কালচাৰবিলাক, নিজৰ নিজৰ ধৰ্ম সংস্কৃতিবিলাক ৰক্ষা কৰিব পাৰে, বা তেওঁলোকৰ প্ৰাপ্য অধিকাৰখিনি পাব পাৰে, সেই গোটেইবিলাক কথা লক্ষ্য কৰি আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন নিৰ্মাণ কৰা হৈছে। গতিকে এই ইমানখিনি মানুহৰ ইমানকেইটা কালচাৰ প্ৰিজাৰ্ভ কৰিব লাগিলে, বা সংৰক্ষণ প্ৰদান কৰিব লাগিলে, নিশ্চয়কৈ সংবিধানখনত বহুত বেছি ইলাবৰেট আৰু বহুত বেছি আমি প্ৰভিজন ইনক্লুড কৰিব লাগিব। গতিকে সেইবাবেও আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন আমি দীঘল হোৱা দেখা পাওঁ। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিছোঁ লাষ্ট পাৰ্টত, বা আমি আকৌ চাইছিলোঁ যে আমি ড্ৰন ফ্ৰম ভেৰিয়াছ চ'ৰ্চেছ। গতিকে আমি আলোচনা কৰিছিলোঁ যে ভাৰতবৰ্ষৰ সংবিধানখন বিভিন্ন ধৰণৰ আমাৰ ভাৰতবৰ্ষত ইন্ট্ৰডিউচ কৰা প্ৰিভিয়াছ যিবিলাক এক্ট আছিলে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট, কাউন্সিল অফ ইণ্ডিয়ান কাউন্সিল এক্ট, বা চাৰ্টাৰ এক্ট, বা ৰেগুলেটিং এক্ট, এই গোটেইবিলাক এক্টৰ পৰা বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক আমাৰ ভাৰতবৰ্ষৰ সংবিধানত ইনক্লুড কৰাৰ উপৰিও আমি প্ৰায় 60খন দেশৰ, বিশ্বৰ 60খন ৱেল ন'ন দেশৰ সংবিধান ষ্টাডি কৰি পিনে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন নিৰ্মাণ কৰা হৈছিল। আৰু বাবা চাহেব যোনটো আম্বেদকাৰে কৈছিলে, সেইবাবে প্ৰাউডলি কৈছিলে যে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন বিভিন্ন ধৰণৰ বিশ্বৰ বিভিন্ন ধৰণৰ সংবিধানবিলাকৰ এটা বিশ্লেষণ কৰাৰ পাছতহে নিৰ্মাণ কৰা হৈছে। গতিকে সকলোৰে ভাল ভাল বস্তুবিলাক আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত ইনক্লুড কৰা হৈছে। সেই ক্ৰমতে আমি চাইছিলোঁ যে আমাৰ ভাৰতবৰ্ষত যোনটো পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্ট, সেইটো আমি ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ পৰা, ব্ৰিটিছৰ সংবিধানৰ পৰা লৈছিলোঁ। আৰু ব্ৰিটিছসকলৰ সংবিধানখন আনৰিটেন বুলি আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। আৰু আমি USA কনষ্টিটিউশ্যনখনৰ পৰা আমি যোনটো ফাণ্ডামেণ্টেল ৰাইটছ আছিলে, সেই ফাণ্ডামেণ্টেল ৰাইটছ USA কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ। আৰু USA কনষ্টিটিউশ্যন
ওৱান অফ দ্য এক্সাম্পল অফ ৰিটেন কনষ্টিটিউশ্যন অফ দ্য ৱৰ্ল্ড। গতিকে আমি গোটেই কথাবিলাক আলোচনা কৰিছোঁ আৰু আমি আলোচনা কৰিছিলোঁ যে ভাৰতবৰ্ষৰ সংবিধানখনৰ আমাৰ মোৰ দেন 50%তকৈ ওপৰৰ প্ৰভিজন আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 পৰা ইনক্লুড কৰিছোঁ। আৰু এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935 ডকুমেণ্টখন নিজেই বহুত বাল্কি আছিলে বা বহুত ডাঙৰ আছিলে। গতিকে ইয়াৰ পৰা আমি প্ৰভিজনবিলাক ইনক্লুড কৰাৰ লগে লগে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন অবভিয়াছলি ডাঙৰ হ'ব আমি দেখা পাওঁ। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিছিলোঁ। আমি আকৌ সেই ক্ৰমতে আলোচনা কৰিছিলোঁ ভাৰতবৰ্ষৰ সংবিধানখন কিছু ৰিজিড হয় আৰু কিছু ফ্লেক্সিবল হয়। আমাৰ বেছিক ষ্ট্ৰাকচাৰটো আমি কোনো ধৰণৰ এমেণ্ডমেণ্টেৰে আমি চেঞ্জ কৰিব নোৱাৰোঁ আৰু আমি বিভিন্ন ধৰণৰ আমাক লাগতিয়াল বেলেগ বেলেগ প্ৰভিজন আমাক সময়ৰ সাপেক্ষে যিবিলাক আমাক দৰকাৰ হয় আমি বিভিন্ন ধৰণৰ প্ৰভিজন বা বিভিন্ন ধৰণৰ এক্ট পাছ কৰি বা বিল ইন্ট্ৰডিউচ কৰি তাত এমেণ্ডমেণ্ট কৰি আমি সংশোধন কৰিব পাৰোঁ। আৰু 382 আৰ্টিকলটো 368 আৰ্টিকলটো 368 আৰ্টিকলটো এমেণ্ডমেণ্ট কৰিব পাৰিছিলোঁ। গতিকে আমি ৰিজিডিটি আৰু ফ্লেক্সিবিলিটি দুয়োটাৰে কম্বিনেশ্যন আমি ভাৰতবৰ্ষৰ সংবিধানখনত দেখিবলৈ পাওঁ। আমি ইতিমধ্যে আলোচনা কৰিছোঁ। তাৰপাছত আমি ফেডাৰেল ছিষ্টেম আৰু ইউনিটাৰী বায়াছ গোটেই কথাখিনি আলোচনা কৰিছিলোঁ। ফেডাৰেল ছিষ্টেমটো আমি কানাডাৰ পৰা লৈছিলোঁ আৰু ইউনিটাৰী ছিষ্টেমৰ কিছুমান আমি কনচেপ্ট USA পৰা লৈছিলোঁ। গতিকে এই গোটেই কথাবিলাক আমি ইতিমধ্যে আলোচনা কৰিছোঁ। আমি তাৰপাছত আমি ফেডাৰেল ছিষ্টেমৰ আমাৰ ভাৰতবৰ্ষত কিছুমান আমি ফিচাৰ্ছ পাব পাৰোঁ, যেনেধৰণৰ আমি পাৱাৰৰ ডিভিজন দেখিবলৈ পাওঁ। তাৰপিছত ৰিটেন কনষ্টিটিউশ্যন বা সুপ্ৰিমেচি অফ কনষ্টিটিউশ্যন এই গোটেইবিলাক কথা আমি দেখিবলৈ পাওঁ ফেডাৰেল ছিষ্টেমৰ কিছুমান বৈশিষ্ট্য। আৰু ইউনিটাৰী ফিচাৰ্ছ আমি দেখিবলৈ পাওঁ ছিংগল চিটিজেনশ্বিপ, তাৰপাছত আমাৰ ফ্লেক্সিবিলিটি অফ দ্য কনষ্টিটিউশ্যন, তাৰপাছত ইণ্টিগ্ৰেটেড জুডিচিয়াৰী এই গোটেইবিলাক আমি দেখিবলৈ পাওঁ। গতিকে আমি আলোচনা কৰিছিলোঁ যে ফেডাৰেল ছিষ্টেম আৰু ইউনিটাৰী এই দুয়োটাৰে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন কম্বিনেশ্যন আছে। তাৰপাছত আমি আজি আলোচনা কৰিম পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট। গতিকে আমি আমাৰ ভাৰতবৰ্ষত পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট প্ৰিভেইল কৰে। আমি যোনটো ব্ৰিটিছসকলৰ পৰা আমি কপি কৰিছোঁ বা ব্ৰিটিছসকলৰ পৰা আমি এডাপ্ট কৰিছোঁ বুলি ক'ব পাৰি। তাৰপাছত আমি এই পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ কিছুমান আমাৰ বিশেষত্ব আছে। সেই কেনেধৰণৰ বিশেষত্ব, তাত আমাৰ নমিনেল আৰু ৰিয়েল এক্সিকিউটিভ থাকে। নমিনেল মানে আমি প্ৰেচিডেণ্টৰ কথা কোৱা হৈছে আৰু ৰিয়েল এক্সিকিউটিভ আমাৰ যোনটো প্ৰাইম মিনিষ্টাৰ। গতিকে আমাৰ ৰিয়েল এক্সিকিউটিভ হ'ল প্ৰাইম মিনিষ্টাৰ আৰু নমিনেল এক্সিকিউটিভ হেড হ'ল আমাৰ প্ৰেচিডেণ্ট। গতিকে এই গোটেই কথাখিনি আমি আলোচনা কৰিম। আমাক ইয়াত দিয়া ইনফৰ্মেশ্যন মতে দিয়া আছে যে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ অপটেড ফৰ দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্ট ৰাডাৰ দেন আমেৰিকান প্ৰেচিডেঞ্চিয়েল ছিষ্টেম অফ গভৰ্ণমেণ্ট। গতিকে আমাৰ ভাৰতবৰ্ষত প্ৰেচিডেঞ্চিয়েল ছিষ্টেম অফ গভৰ্ণমেণ্টটো আমি এডপ্ট কৰা নাই, আমি পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্টটো এডপ্ট কৰিছোঁ। গতিকে এইখিনিতে আমাক এটা কুৱেশ্যন সুধিব পাৰে যে আমি পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ ষ্ট্ৰাকচাৰটো বা পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ যোনটো আমি আমাৰ ভাৰতবৰ্ষত ইন্ট্ৰডিউচ কৰিছোঁ সেইটো আমি কোনখন দেশৰ ছিষ্টেমৰ পৰা এডাপ্ট কৰিছোঁ বুলি ক'লে আমাক অপশ্যনত দিব পাৰে ব্ৰিটিছসকলৰ বা আমাক দিব পাৰে USA বা কানাডাৰ। গতিকে আমি তেতিয়া ক'ব লাগিব যে আমি ব্ৰিটিছসকলৰ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ ষ্ট্ৰাকচাৰটো ফ'ল' কৰোঁ। তাৰপিছত ইয়াত কোৱা হৈছে দ্য পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম ইজ বেছড অন দ্য প্ৰিন্সিপল অফ কপাৰেশ্যন এণ্ড কোঅৰ্ডিনেশ্যন। গতিকে কোঅৰ্ডিনেশ্যন বিটুইন দ্য লেজিছলেটিভ এণ্ড এক্সিকিউটিভ অৰ্গেনছ হুৱাইল দ্য প্ৰেচিডেঞ্চিয়েল ছিষ্টেম ইজ বেছড অন দ্য ডক্ট্ৰিন অফ ছেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন দ্য টু অৰ্গেনছ। গতিকে আমি ইয়াতে প্ৰেচিডেঞ্চিয়েল ছিষ্টেম আৰু পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ দুটা ইয়াত পাৰ্থক্য দেখিবলৈ পালোঁ যে আমি ইতিমধ্যে ইয়াত উল্লেখ কৰিছে যে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্টটো কোঅৰ্ডিনেশ্যন আৰু কোঅপাৰেশ্যনৰ মাজেৰে চলে, যোনটো এক্সিকিউটিভ আৰু লেজিছলেটিভৰ মাজত কোঅপাৰেশ্যন আৰু কোঅৰ্ডিনেশ্যনৰ মাজেৰে এই পৰিচালিত হয়। কিন্তু আমাৰ প্ৰেচিডেঞ্চিয়েল ছিষ্টেম অফ গভৰ্ণমেণ্টত ইয়াৰ এক্সিকিউটিভ আৰু লেজিছলেটিভৰ কাম কাজবিলাক ছেপাৰেট হয়। গতিকে ইয়াত সেইবাবে উল্লেখ কৰা হৈছে যে দ্য পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম ইজ বেছড অন দ্য প্ৰিন্সিপল অফ কোঅপাৰেশ্যন এণ্ড কোঅৰ্ডিনেশ্যন বিটুইন দ্য লেজিছলেটিভ এণ্ড এক্সিকিউটিভ অৰ্গেনছ হুৱাইল দ্য প্ৰেচিডেঞ্চিয়েল ছিষ্টেম ইজ বেছড অন দ্য ডক্ট্ৰিন অফ ছেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন দ্য টু মানে ইয়াত যোনটো এক্সিকিউটিভ আৰু লেজিছলেটিভৰ কথা কোৱা হৈছে, বা আমাৰ যোনটো বিধায়িকা আৰু কাৰ্যপালিকাৰ কথা কোৱা হৈছে। গতিকে আমি প্ৰেচিডেঞ্চিয়েল গভৰ্ণমেণ্টটো আমি USA পাব পাৰোঁ আৰু পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্টটো আমি ইণ্ডিয়া আৰু ব্ৰিটেইনত পাব পাৰোঁ বা ব্ৰিটিছসকলৰ ছিষ্টেমৰ পৰা আমি লৈছোঁ। তাৰপিছত ইয়াত দিয়া আছে যে দ্য পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম ইজ অলছ' ন'ন এজ
ৱেষ্টমিনষ্টাৰ মডেল অফ গভৰ্ণমেণ্ট ৰেছপনচিবল গভৰ্ণমেণ্ট, গতিকে আমি ৰেছপনচিবল গভৰ্ণমেণ্ট বুলিও জানো পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্টক, এণ্ড কেবিনেট গভৰ্ণমেণ্ট বুলিও আমি জানো। তাৰপিছত ইয়াত দ্য কনষ্টিটিউশ্যন এষ্টাব্লিছেছ দ্য পাৰ্লিয়ামেণ্টাৰী চিষ্টেম নট অনলি এট দ্য চেণ্টাৰ বাট অলছ' এট দ্য ষ্টেটছ, গতিকে আমি পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্টটো বা এক্সিকিউটিভ আৰু লেজিছলেটিভৰ এই চিষ্টেমটো অনলি আমি চেণ্টাৰত নহয়, আমি ষ্টেটতো পাব পাৰোঁ, বা আমি ষ্টেট যিবিলাক গভৰ্ণমেণ্ট আছে ষ্টেট গভৰ্ণমেণ্টতো আমি দেখিবলৈ পাওঁ। তাৰপিছত ইয়াত দিয়া আছে দ্য ফিচাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট ইন ইণ্ডিয়া আৰু, গতিকে আমাৰ ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্টৰ কিছুমান বিশেষত্ব আছে। সেই বিশেষত্ববিলাক হ'ল প্ৰেজেণ্ট অফ নমিনেল এণ্ড ৰিয়েল এক্সিকিউটিভ, গতিকে আমাৰ ভাৰতবৰ্ষত নমিনেল এক্সিকিউটিভ হ'ল প্ৰেচিডেণ্ট আৰু ৰিয়েল এক্সিকিউটিভ বা সকলো কাম কাজৰ কাৰ্যভাৰ থাকে আমাৰ প্ৰাইম মিনিষ্টাৰৰ ওপৰত, গতিকে ইয়াৰ মেজৰিটি পাৰ্টি ৰুল বুলি কোৱা হৈছে। আমাৰ ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্টত ৰুল কৰিবলৈ হ'লে মেজৰিটি থাকিব লাগিব। তাৰপিছত কোৱা হৈছে যে কালেক্টিভ ৰেছপনচিবিলিটি অফ দ্য এক্সিকিউটিভ টু দ্য লেজিছলেচাৰ, গতিকে কাৰ্যপালিকাই আমাৰ বিধায়িকাৰ আগত সদায় ৰেছপনচিবল হৈ পিনে কাম কাজ কৰিব পাৰে। তাৰপিছত কোৱা হৈছে মেম্বাৰশ্বিপ অফ দ্য মিনিষ্টাৰ ইন দ্য লেজিছলেচাৰ, গতিকে সকলো মিনিষ্টাৰে লেজিছলেচাৰত আমাৰ মেম্বাৰ হ'ব লাগিব। তাৰপিছত কোৱা হৈছে যে লিডাৰশ্বিপ অফ দ্য প্ৰাইম মিনিষ্টাৰ অৰ দ্য চিফ মিনিষ্টাৰ, গতিকে চিফ মিনিষ্টাৰ ইন টাৰ্মছ অফ ষ্টেট গভৰ্ণমেণ্ট আৰু প্ৰাইম মিনিষ্টাৰ ইন টাৰ্মছ অফ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, গতিকে আমাৰ লিডাৰশ্বিপ বা লিড কৰে গোটেই কেবিনেটখনক আমাৰ প্ৰাইম মিনিষ্টাৰে চেণ্ট্ৰেল লেভেলত আৰু ষ্টেট গভৰ্ণমেণ্টৰ লেভেলত আমাৰ চিফ মিনিষ্টাৰে। তাৰপিছত কোৱা হৈছে যে ডিজলিউশ্যন অফ দ্য লোৱাৰ হাউচ, আমাৰ ভাৰতবৰ্ষত আমি পাৰ্লিয়ামেণ্টাৰী চিষ্টেমত আমি যদিওবা ব্ৰিটিছসকলৰ পৰা আমি এডাপ্ট কৰিছোঁ, কিন্তু ব্ৰিটিছসকলৰ যোনটো তেওঁলোকৰ হেড হয় নমিনেল হেড, সেইটো কিন্তু তেওঁলোকৰ হাৰ্ডিটাৰী বুলি ক'ব পাৰোঁ বা তেওঁলোকে বংশানুগতিক বুলি আমি ক'ব পাৰোঁ, কিন্তু আমাৰ নমিনেল হেডটো আমি ইলেক্ট কৰোঁ। গতিকে ইয়াত উল্লেখ কৰাই আছে যে ব্ৰিটিছ, ইয়াত কোৱা হৈছে ইভেন টু দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী চিষ্টেম ইজ লাৰ্জলি বেছড অন দ্য ব্ৰিটিছ পেটাৰ্ণ, দেয়াৰ আৰ ছাম ফাণ্ডামেণ্টেল ডিফাৰেঞ্চেছ বিটুইন দ্য টু, গতিকে আমাৰ ভাৰতবৰ্ষৰ ব্ৰিটিছসকলৰ যদিওবা পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্ট আছে, আমি যদিওবা ব্ৰিটিছসকলৰ পৰা এডাপ্ট কৰিছোঁ, কিন্তু আমি তাৰ মাজতো ভাৰতবৰ্ষৰ কিছু আমি ডিফাৰেঞ্চ দেখিবলৈ পাওঁ। ইয়াত কোৱা আছে ফৰ এক্সাম্পল দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট ইজ নট এ ছভাৰেইন বডি লাইক দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্ট, ফাৰ্ডাৰ দ্য ইণ্ডিয়ান ষ্টেট হেজ এ ইলেক্টেড হেড, গতিকে ইলেক্টেড হেড মানে আমি ইলেক্ট কৰি পিনে প্ৰেচিডেণ্টক চুজ কৰোঁ, কিন্তু তেওঁলোকৰ যোনটো হেড অফ দ্য ষ্টেট আছে তেওঁ হাৰ্ডিটাৰী বা মনাৰ্কি হয়, বা তেওঁ বংশানুগতিকভাৱে তেওঁ ছাকচিড কৰে। তাৰপিছত ইয়াত কোৱা হৈছে ইন এ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম ৱেডাৰ ইন ইণ্ডিয়া অৰ ব্ৰিটেইন দ্য ৰোল অফ দ্য প্ৰাইম মিনিষ্টাৰ হেজ বিকেম ছ' ছিগনিফিকেণ্ট, গতিকে আমি দেখিবলৈ পাওঁ যে পাৰ্লিয়ামেণ্টাৰী চিষ্টেমত আমাৰ প্ৰায়বিলাক মানে 99% কাম কাজতে আমাৰ যোনটো CM আমাৰ যোনটো PM থাকে প্ৰাইম মিনিষ্টাৰ, বা আমি যোনটো প্ৰধানমন্ত্ৰী বুলি কওঁ, তেওঁৱেই হেড বা তেওঁৱেই সকলো কাম কাজ পৰিচালনা কৰে। গতিকে ইয়াত কোৱা হৈছে যে আমি প্ৰাইম মিনিষ্ট্ৰিয়েল গভৰ্ণমেণ্ট বুলিও কওঁ, গতিকে বহুত মানুহে এই পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্টক প্ৰাইম মিনিষ্ট্ৰিয়েল গভৰ্ণমেণ্ট বুলিও কয়, কাৰণ সকলো ক্ষেত্ৰতে প্ৰাইম মিনিষ্টাৰে লিড কৰে। গতিকে তাৰপাছত আমি পাব পাৰোঁ পাৰ্লিয়ামেণ্টাৰী ছভাৰেনিটি এণ্ড জুডিচিয়েল চুপ্ৰিমেচি, গতিকে আমি ইয়াতো মন কৰিবলগীয়া যে আমি যোনটো পাৰ্লিয়ামেণ্টাৰী ছভাৰেনিটি সেইটো আমি ব্ৰিটিছসকলৰ পাৰ্লিয়ামেণ্টৰ পৰা বা ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ চিষ্টেমৰ পৰা এডাপ্ট কৰিছোঁ, আৰু যোনটো জুডিচিয়েল চুপ্ৰিমেচি সেইটো আমি US বা আমেৰিকান সুপ্ৰিম কোৰ্টৰ যোনটো ৰুল আছে তেওঁলোকৰ হেৰিটো এডাপ্ট কৰিছোঁ। কিন্তু তথাপিও আমাৰ US সুপ্ৰিম কোৰ্টৰ যিখিনি পাৱাৰ আছে তাতকৈ আমাৰ ভাৰতবৰ্ষৰ সুপ্ৰিম কোৰ্টৰ পাৱাৰখিনি কিছু নেৰো হয়, বা আমি কিছু ঠেক বুলি ইয়াত ক'ব পাৰোঁ। ইয়াত দিয়া আছে জাষ্ট এজ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী চিষ্টেম ডিফাৰ্ছ ফ্ৰম দ্য ব্ৰিটিছ চিষ্টেম, দ্য স্কোপ অফ জুডিচিয়েল ৰিভিউ পাৱাৰ অফ দ্য সুপ্ৰিম কোৰ্ট ইন ইণ্ডিয়া ইজ নেৰোৱাৰ দেন ডেট অফ দ্য হোৱাট এক্সিষ্ট ইন US, গতিকে আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে পাৰ্লিয়ামেণ্টাৰী চিষ্টেমটো ব্ৰিটিছসকলৰ পৰা আমি এডাপ্ট কৰিছোঁ, যদিও ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেমটোত আমি ব্ৰিটিছসকলৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেমৰ পৰা কিছু আমি ডিফাৰেঞ্চ দেখিবলৈ পাওঁ। ঠিক সেইদৰে আমাৰ যোনটো জুডিচিয়েল চিষ্টেম আছে, জুডিচিয়েল চিষ্টেমটো আমি US পৰা যদিওবা এডাপ্ট কৰিছোঁ, কিন্তু US যোনটো জুডিচিয়েল চিষ্টেমৰ পাৱাৰ তেওঁলোকতকৈ আমাৰ ভাৰতবৰ্ষৰ জুডিচিয়েল চিষ্টেমৰ পাৱাৰটো কিছু সংখ্যক নেৰো হোৱা আমি দেখিবলৈ পাওঁ। তাৰপাছত আমাৰ ইয়াত কোৱা হৈছে যে ভাৰতবৰ্ষত যোনটো আমাৰ পাৰ্লিয়ামেণ্টাৰী চুপ্ৰিমেচি, বা আমি পাৰ্লিয়ামেণ্টে যিকোনো ল নিৰ্মাণ কৰিব পাৰে, আৰু আমাৰ কনষ্টিটিউশ্যনৰ আৰু আমাৰ সুপ্ৰিম কোৰ্টৰ আমাৰ যোনটো জুডিচিয়েল চিষ্টেমৰ পাৱাৰ আছে যে আমাৰ পাৰ্লিয়ামেণ্টৰ পৰা যোনখন বিল বা যোনখন এক্ট ইন্ট্ৰডিউচ কৰা হৈছে বা যোনখন এক্ট পাছ কৰা হৈছে, সেই এক্টখনক আমাৰ সুপ্ৰিম কোৰ্টে বা জুডিচিয়েল প্ৰচেছটোৰ জৰিয়তে আনকনষ্টিটিউচনেল বুলি ঘোষণা কৰিব পাৰে, আৰু সেই পক্ষতে আমাৰ এই পাৰ্লিয়ামেণ্টৰ হাতত পাৱাৰ আছে যে তেওঁ কনষ্টিটিউশ্যনখন যিকোনো এমেণ্ডমেণ্টৰ জৰিয়তে কনষ্টিটিউশ্যনৰ কিছুমান প্ৰভিজনো চেঞ্জ কৰিব পৰা ক্ষমতা থাকে। গতিকে ইয়াত সেইখিনি কথাকে উল্লেখ কৰা হৈছে যে therefore the framers of the Indian Constitution have preferred a proper synthesis between the British principle of parliamentary sovereignty and the American principle of judicial supremacy, গতিকে ব্ৰিটিছসকলৰ পৰা পাৰ্লিয়ামেণ্টাৰী ছভাৰেনিটি আৰু আমাৰ জুডিচিয়েল চুপ্ৰিমেচি এই দুয়োটাৰে কম্বিনেশ্যন এটা স্থাপন কৰিবলৈ আমাৰ ভাৰতবৰ্ষৰ
কনষ্টিটিউশ্যনেল মেকাৰসকলে ট্ৰাই কৰিছিলে আৰু ইয়াত কোৱা আছে দ্য সুপ্ৰিম কোৰ্ট অন ওৱান হেণ্ড কেন ডিক্লেয়াৰ দ্য পাৰ্লিয়ামেণ্টেৰী লজ এণ্ড আনকনষ্টিটিউশ্যনেল থ্ৰু ইটছ পাৱাৰ অফ জুডিচিয়েল ৰিভিউ গতিকে জুডিচিয়েল ৰিভিউৰ থ্ৰু দি আমাৰ সুপ্ৰিম কোৰ্টে যিকোনো পাৰ্লিয়ামেণ্টত নিৰ্মাণ কৰা যিকোনো এখন এক্টক আনকনষ্টিটিউশ্যনেল বুলি ডিক্লেয়াৰ কৰি দিব পাৰে আৰু সেই পক্ষতেই দ্য পাৰ্লিয়ামেণ্ট অন দ্য আদাৰ হেণ্ড কেন এমেণ্ড দ্য মেজৰ পৰ্চন অফ দ্য কনষ্টিটিউশ্যন থ্ৰু ইটছ কনষ্টিটিউৱেণ্ট পাৱাৰ গতিকে পাৰ্লিয়ামেণ্টৰ এইটো পাৱাৰ আছে যে তেওঁলোকে বিভিন্ন ধৰণৰ এমেণ্ডমেণ্টৰ জৰিয়তে কনষ্টিটিউশ্যনৰ এটা মেজৰ পৰ্চন এমেণ্ড কৰিব পাৰে বা সাল সলনি কৰিব পাৰে গতিকে এইখিনি চালোঁ আমি যোনটো জুডিচিয়েল ছিষ্টেম আৰু পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ মাজত যোনটো আমাৰ কোঅৰ্ডিনেশ্যন আমাৰ ভাৰতবৰ্ষত আছে সেইখিনি আমি বিশেষত্ব আলোচনা কৰিলোঁ ইয়াত দিয়া আছে ইণ্টিগ্ৰেটেড এণ্ড ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী গতিকে আমি ভাৰতবৰ্ষত জানো যে জুডিচিয়াৰী ছিষ্টেমটো আমি তিনিটা পৰ্যায় পাব পাৰোঁ গতিকে আমি যদি এনেধৰণে বুজোঁ যে প্ৰথমতে আমি পাম সুপ্ৰিম কোৰ্ট তাৰপাছত আমি পাম হাই কোৰ্ট তাৰপিছত আমি পাম ডিষ্ট্ৰিক্ট লেভেল কোৰ্ট গতিকে এই হাই কোৰ্টটো আমি ষ্টেট এফেয়াৰ্ছবিলাকৰ ক্ষেত্ৰত পাম তাৰপিছত সুপ্ৰিম কোৰ্টটো আমি সুপ্ৰিম চেণ্টাৰৰ ক্ষেত্ৰত পাম আৰু আমি ডিষ্ট্ৰিক্ট কোৰ্ট আমি লোকেল জুডিচিয়েল ছিষ্টেমৰ ক্ষেত্ৰত পাব পাৰোঁ কিন্তু আমাৰ ভাৰতবৰ্ষত এইকেইটা ইণ্ডিপেণ্ডেণ্ট আৰু ইণ্টিগ্ৰেটেড দুয়োটা হিচাপে কাম কৰে আমি যিকোনো ধৰণৰ ফাণ্ডামেণ্টেল ৰাইটছৰ হনন হয় তেতিয়াহ'লে আমি ডাইৰেক্ট সুপ্ৰিম কোৰ্টলৈকে যাব পাৰোঁ গতিকে আমাৰ ইণ্টিগ্ৰেটেড আৰু ইণ্ডিপেণ্ডেণ্ট দুয়োটা ছিষ্টেমৰে আমি প্ৰিভেইলিং আমি ভাৰতবৰ্ষত দেখিবলৈ পাওঁ তাৰপাছত ইয়াত কোৱা হৈছে দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এষ্টাব্লিছেছ জুডিচিয়েল ছিষ্টেম ডেট ইজ ইণ্টিগ্ৰেটেড এজ ৱেল এজ ইণ্ডিপেণ্ডেণ্ট গতিকে ভাৰতবৰ্ষত ইণ্টিগ্ৰেটেড আৰু ইণ্ডিপেণ্ডেণ্ট দুয়োটা ছিষ্টেমেই আমি পাব পাৰোঁ ইয়াত কোৱা হৈছে দ্য সুপ্ৰিম কোৰ্ট ষ্টেণ্ডছ এট দ্য টপ অফ দ্য ইণ্টিগ্ৰেটেড জুডিচিয়েল ছিষ্টেম ইন দ্য কাণ্ট্ৰি বিল' ইট দেয়াৰ আৰ হাই কোৰ্টছ গতিকে এইখিনি কথাকে আমি আলোচনা কৰিলোঁ যে টপত থাকিব আমাৰ সুপ্ৰিম কোৰ্ট তাৰপাছত আমাৰ থাকিব হাই কোৰ্ট আৰু তাৰপাছত থাকিব আমাৰ ডিষ্ট্ৰিক্ট লেভেল কোৰ্ট গতিকে এইখিনি ইয়াত কথা উল্লেখ কৰা হৈছে দ্য সুপ্ৰিম কোৰ্ট ষ্টেণ্ডছ এট দ্য টপ অফ দ্য ইণ্টিগ্ৰেটেড জুডিচিয়েল ছিষ্টেম ইন দ্য country. Below it, there are high courts at the state level. Under a high court, there is a hierarchy of subordinate courts that is direct courts and other lower courts. This single system of courts enforces both the central laws as well as the state laws. গতিকে চেণ্ট্ৰেল আৰু ষ্টেট ল দুয়োটাই এনফৰ্চ কৰিব পাৰে আনলাইক ইন USA গতিকে USA সেইটো বেলেগ তেওঁলোকৰ ফেডাৰেশ্যনৰ চেণ্টাৰৰ বেলেগ আৰু ষ্টেটবিলাকৰ বেলেগ ইয়াত কোৱা হৈছে ৱেৰ দ্য ফেডাৰেল লজ আৰ এনফৰ্চ বাই দ্য ফেডাৰেল জুডিচিয়াৰী গতিকে USত যোনটো ফেডাৰেল ল আছে সেইটো অকল ফেডাৰেল জুডিচিয়াৰী ছিষ্টেমৰ দ্বাৰাহে এনফৰ্চ কৰিব পৰা যাব আৰু ষ্টেট লজ আৰ এনৰোচড বাই দ্য ষ্টেট জুডিচিয়াৰী গতিকে ষ্টেট লবিলাক ষ্টেটৰ জুডিচিয়াৰী ছিষ্টেমৰ বা লেভেল কোৰ্টবিলাকৰ জৰিয়তেহে তেওঁলোকে এনফৰ্চ কৰিব পাৰে কিন্তু আমাৰ ভাৰতবৰ্ষৰ সেইটো নহয় আমাৰ ভাৰতবৰ্ষৰ সুপ্ৰিম কোৰ্টে গোটেই দেশখনৰ এক্সেপ্ট ষ্টেট আমাৰ গোটেই ভাৰতবৰ্ষখনৰ আণ্ডাৰত যিমানবিলাক টেৰিটৰী যিমানবিলাক ঠাই আছে গোটেইবিলাকৰে ল আমাৰ সুপ্ৰিম কোৰ্টে এনফৰ্চ কৰিব পৰা ক্ষমতা আছে হাই কোৰ্ট আৰু তাৰ তলত আমাৰ ডিষ্ট্ৰিক্ট কোৰ্ট আমি দেখিবলৈ পাওঁ গতিকে ইণ্টিগ্ৰেটেড আৰু ইণ্ডিপেণ্ডেণ্ট আমি এই দুয়োটা ছিষ্টেমেই ভাৰতবৰ্ষত দেখিবলৈ পাওঁ গতিকে ইয়াত কোৱা হৈছে দ্য সুপ্ৰিম কোৰ্ট ইজ এ ফেডাৰেল কোৰ্ট দ্য হাইয়েষ্ট কোৰ্ট অফ এপিল দ্য গেৰেণ্টাৰ অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য চিটিজেন এণ্ড দ্য গাৰ্জেন অফ দ্য কনষ্টিটিউশ্যন হেন্স দ্য কনষ্টিটিউশ্যন হেজ মেড ভেৰিয়াছ প্ৰভিজনছ টু এনচিয়'ৰ ইটছ ইণ্ডিপেণ্ডেঞ্চ গতিকে আমাৰ ভাৰতবৰ্ষৰ যোনটো জুডিচিয়েল ছিষ্টেম সেইটো ইণ্ডিপেণ্ডেণ্ট হৈ কাৰো প্ৰভাৱৰ ওপৰত বা কাৰো প্ৰভাৱ নপৰাকৈ কাম কৰিব পৰাকৈ তাক সম্পূৰ্ণৰূপে ছিকিউৰিটি প্ৰভাইড কৰা হৈছে এইবাবে ইয়াক কোৱা হৈছে যে আমাৰ ভাৰতবৰ্ষৰ জুডিচিয়েল ছিষ্টেমৰ যোনটো কামৰ তেওঁলোকৰ ডিউৰেশ্যন থাকে বা তেওঁলোকৰ ছিকিউৰিটি অফ 10 years তেওঁলোকক কোনো ধৰণৰ পলিটিকেল হেৰিৰ দ্বাৰা তেওঁলোকক ছাছপেণ্ড কৰিব নোৱাৰে ফিক্স ছাৰ্ভিচ কণ্ডিশ্যন তেওঁলোকৰ ছাৰ্ভিচ কণ্ডিশ্যনটো ফিক্স থাকে তেওঁলোকৰ তাৰপাছত কোৱা হৈছে অল দ্য এক্সপেঞ্চেছ অফ দ্য সুপ্ৰিম কোৰ্ট চাৰ্জড অন দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট সুপ্ৰিম কোৰ্টৰ জাজবিলাকৰ যোনটো তেওঁলোকৰ চেলাৰীৰ পৰা যিমানখিনি এক্সপেঞ্চেছ থাকে সেইখিনি ক'ৰ পৰা হেণ্ডেল হয় কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা হেণ্ডেল হয় তাৰপিছত দিয়া আছে প্ৰহিবিশ্যন অন দ্য ডিছকাশ্যন গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট প্ৰহিবিশ্যন অন ডিছকাশ্যন অন দ্য কণ্ডাক্ট অফ জাজেছ ইন দ্য লেজিছলেচাৰ্ছ গতিকে আমাৰ যোনটো বিধায়িকা আছে তাত কোনো ধৰণৰ ডিছকাশ্যন হ'ব নোৱাৰিব আমাৰ জাজৰ কাম কাজক লৈ গতিকে জাজসকলৰ কোনো ধৰণৰ প্ৰচিডিং বা তেওঁলোকৰ বিভিন্ন ধৰণৰ জাজমেণ্টৰ ওপৰত এই আমাৰ বিধায়িকাৰ ওপৰত ডিছকাশ্যন হ'ব নোৱাৰিব
এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট আমাৰ এক্সাম পাৰ্চপেক্টিভৰ বাবে বহুত ইম্পৰ্টেণ্ট বেন অন প্ৰেক্টিছ আফটাৰ ৰিটায়াৰমেণ্ট গতিকে জাজসকলৰ ৰিটায়াৰমেণ্টৰ পাছত তেওঁলোকে প্ৰেক্টিছ কৰিব নোৱাৰিব আৰু এইটো কথা উল্লেখ কৰা হৈছে তাৰপিছত ইয়াত কৈছে পাৱাৰ টু পানিছ ফৰ ইটছ কণ্টেম্প্ট ভেষ্টেড ইন দ্য সুপ্ৰিম কোৰ্ট ছেপাৰেশ্যন অফ জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ এণ্ড ছ অন গতিকে জুডিচিয়াৰী আৰু আমাৰ এক্সিকিউটিভ এই দুয়োটা বেলেগ বা আমাৰ ন্যায়পালিকা আৰু কাৰ্যপালিকা সম্পূৰ্ণ তেওঁলোকে বেলেগ বা ছেপাৰেট হৈ নিজৰ কাম কাজবিলাক চলায় গতিকে এইখিনি ক্ষেত্ৰতে আমি মন কৰিবলগীয়া কথাখিনি এক্সাম পাৰ্চপেক্টিভৰ কাৰণে হ'ল যে জাজৰ ক্ষেত্ৰত আমাৰ সুপ্ৰিম কোৰ্ট বা আমাৰ জুডিচিয়েল ছিষ্টেমৰ ক্ষেত্ৰত আমাক তলত দিয়া কথোপকথনকেইটাত যদি বিচাৰ কৰিব দিয়ে তেতিয়াহ'লে আমি জানিব লাগিব যে জাজসকলৰ টেনিয়ৰ ফিক্স থাকে ফিক্স ছাৰ্ভিচ কণ্ডিশ্যন থাকে তেওঁলোকৰ অল এক্সপেন্সেছ হেণ্ডেল হয় কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা তাৰপিছত তেওঁলোকৰ কাম কাজৰ ওপৰত কোনো ধৰণৰ ডিছকাশ্যন হ'ব নোৱাৰিব লেজিছলেচাৰত তাৰপাছত বেন অন প্ৰেক্টিছ আফটাৰ ৰিটায়াৰমেণ্ট গতিকে এই গোটেই কণ্ডিশ্যনবিলাক আমি মনত ৰখাটো খুব বেছি দৰকাৰ এক্সাম পাৰ্চপেক্টিভৰ বাবে তাৰপাছত আমাক দিয়া আছে ফাণ্ডামেণ্টেল ৰাইটছ গতিকে আমি জানো ভাৰতবৰ্ষত আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ প্ৰভাইড কৰা হৈছে আমাক আৰু এইটো ফাণ্ডামেণ্টেল ৰাইটছো কোৰ্টৰ দ্বাৰা এনফৰ্চেবল হয় গতিকে আমাৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ কেতিয়াবা কোনোবাই হনন কৰে তেতিয়াহ'লে আমি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰোঁ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ হননৰ বিপৰীতে তাৰপাছত ইয়াৰ ইনফৰ্মেশ্যনখিনি এনেধৰণৰ পাৰ্ট 3 গতিকে ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনখনৰ পাৰ্ট 3 ফাণ্ডামেণ্টেল ৰাইটছৰ লগত ডিল কৰে আমাক সুধিব পাৰে যে কনষ্টিটিউশ্যনখনৰ কোনটো পাৰ্টে ফাণ্ডামেণ্টেল ৰাইটছ ইনক্লুড কৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে পাৰ্ট 3 ইয়াত কোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ Part 3 of the Indian Constitution guarantees 6 fundamental rights to all the citizens. গতিকে আমাৰ ভাৰতবৰ্ষৰ অল চিটিজেনক 6টা ফাণ্ডামেণ্টেল ৰাইটছ প্ৰভাইড কৰা হৈছে ইয়াত কোৱা হৈছে ৰাইট টু ইকুৱেলিটি আৰ্টিকল 14 পৰা 18লৈকে ৰাইট টু ফ্ৰীডম 19 পৰা 22লৈকে ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন 23 to 24 ৰাইট টু ফ্ৰীডম অফ ৰিলিজন 25 to 28 কালচাৰ এণ্ড এডুকেশ্যনেল ৰাইট 29 to 30 ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমেডিজ 32 গতিকে এইকেইটা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে আমাৰ ভাৰতবৰ্ষৰ নাগৰিকসকলক প্ৰভাইড কৰিছে তাৰপাছত ইয়াত কিছু ইনফৰ্মেশ্যন প্ৰভাইড কৰা হৈছে দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ মেণ্ট ফৰ প্ৰমোটিং দ্য আইডিয়া অফ পলিটিকেল ডেমক্ৰেচি গতিকে এইটো আমাক ৰাজনৈতিক স্বাধীনতা বা ৰাজনৈতিক আমাৰ যোনটো একতা বা আমাৰ যোনটো ৰাজনৈতিক আমাৰ ক্ষমতা সেইটো প্ৰদৰ্শন কৰে ইয়াত দিয়া আছে দে অপাৰেট এজ লিমিটেশ্যনছ অন দ্য tyranny of the executive of arbitrary laws of the legislature গতিকে আমাৰ ভাৰতবৰ্ষৰ চৰকাৰে ভাৰতবৰ্ষৰ নাগৰিকসকলৰ ওপৰত কোনো ধৰণৰ ফ'ৰ্চফুলি কাম কাজ বা তেওঁলোকৰ ফাণ্ডামেণ্টেল ৰাইটছ হনন কৰি পিনে একো কাম কৰিব নোৱাৰিব এইটো কথা বেলেগ যে আমি ৰিজনেবল ৰেষ্ট্ৰিকশ্যন কিছুমান আমাক প্ৰভাইড কৰা হৈছে ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত কিছুমান ছিচুৱেশ্যনৰ ৰিগাৰ্ডিং তাৰপিছত ইয়াত কোৱা হৈছে যে দে আৰ জাষ্টিচিয়েবল ইন নেচাৰ গতিকে আমি ভাৰতবৰ্ষৰ যদি মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছ হনন হোৱা কোনোবাই কিবা এটা কাম কৰে তেতিয়াহ'লে সেই ফাণ্ডামেণ্টেল ৰাইটছ হনন হোৱা মানুহজন ডাইৰেক্টলি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰে গতিকে এক্সাম পাৰ্চপেক্টিভৰ বাবে এইটো ইনফৰ্মেশ্যন খুব বেছি দৰকাৰ গতিকে ইয়াত কোৱা হৈছে দে আৰ জাষ্টিচিয়েবল ইন নেচাৰ গতিকে আমাক সুধিব পাৰে ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল ইন নেচাৰ অৰ নট গতিকে তেতিয়া আমি ক'ব লাগিব যে দে আৰ জাষ্টিচিয়েবল ইন নেচাৰ ডেট ইজ দে আৰ এনফৰ্চেবল বাই দ্য কোৰ্টছ অফ দেয়াৰ ভায়লেশ্যন গতিকে ভায়লেশ্যন হ'লে কোৰ্টে ডাইৰেকশ্যন প্ৰভাইড কৰিব পাৰে আৰু কোৱা হৈছে দ্য এগ্ৰাইভড পাৰ্চন কেন ডাইৰেক্টলি গো টু দ্য সুপ্ৰিম কোৰ্ট গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট তেওঁ ডাইৰেক্টলি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰে হুইচ কেন ইছ্যু দ্য ৰিটছ অফ হেভিয়াছ কৰ্পাছ মেণ্ডামাছ প্ৰহিবিশ্যন certiorari and quo warranto for the restoration of his rights গতিকে এইবিলাক আমি মেথড এপ্লাই কৰি পিনে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক ৰেষ্ট'ৰ কৰিব পাৰে কোৰ্টে তাৰপিছত however the fundamental rights are not absolute and subject to a reasonable restriction গতিকে ইতিমধ্যে আমি উল্লেখ কৰিলোঁ যে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক এবছলিউট নহয় গতিকে আমি তাত ৰিজনেবল ৰেষ্ট্ৰিকশ্যন কিছুমান চৰকাৰে বা ষ্টেটে আমাক এনফৰ্চ কৰিব পাৰে গতিকে ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছবিলাক আমাক কিছুমান ছিচুৱেশ্যনৰ কিছুমান এড্ৰেছ কৰিবলৈ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আমাৰ ফাণ্ডামেণ্টেল ৰাইটছত লগাব পাৰে ফাৰ্ডাৰ দে আৰ নট sacrosanct and they can be curtailed or repealed by the Parliament through a constitutional amendment act. They can also be suspended during the operation of a national emergency except the rights guaranteed by the Article 20 and 22 গতিকে 22 আৰু 21 আৰু 20 আমাক ইনক্লুড হোৱা ৰাইটছকেইটাৰ বাহিৰে আমাৰ গোটেই ফাণ্ডামেণ্টেল ৰাইটছবিলাক কিছুমান ইমাৰ্জেঞ্চি ছিচুৱেশ্যনত ষ্টেটে আমাক কাৰ্টেল কৰিব পাৰে বা আমাক প্ৰহিবিশ্যন লগাব পাৰে গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট তাৰপাছত আমাক দিয়া আছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি গতিকে DPSP হ'ল কিছুমান এনেকুৱা ধৰণৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ বা এনেকুৱা ধৰণৰ ইয়াত ছাজেশ্যন প্ৰভাইড কৰা হৈছে যাৰ জৰিয়তে এখন আমি
সুখ শান্তিৰে ভৰা এখন আমি ষ্টেট ক্ৰিয়েট কৰিব পাৰোঁ। গতিকে এইবিলাক আমি মনত ৰাখিব লাগিব যে এইটো কোৰ্টৰ দ্বাৰা এনফৰ্চেবল নহয়। গতিকে আমাৰ যদি DPSPত প্ৰভাইড কৰা যিকোনো প্ৰভিজন আমাৰ যদি ষ্টেটে ফ'ল' নকৰে, তেতিয়াহ'লে আমি ইয়াৰ ওপৰত কোনো ধৰণৰ কেছ কৰিবলৈ সুপ্ৰিম কোৰ্টৰ বা হাইকোৰ্টৰ ওচৰত যাব নোৱাৰোঁ। গতিকে দিছ ইজ নট জাষ্টিচিয়েবল ইন নেচাৰ, এইটো কথা আমি মনত ৰখাটো খুব বেছি দৰকাৰ। তাৰপিছত DPSPক আমাৰ যোনটো ডক্টৰ ভীমৰাও আম্বেদকাৰ আছিলে, কনষ্টিটিউশ্যনেল ড্ৰাফটিং কমিটিৰ চেয়াৰমেন বা ফাদাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলিও আমি কওঁ বা মডাৰ্ণ মানুহ বুলিও কওঁ। গতিকে তেওঁ আমাৰ ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনৰ এই DPSP ফিচাৰ্ছটোক নভেল ফিচাৰ্ছ বুলি ইনক্লুড কৰিছে বা তেওঁ নভেল ফিচাৰ্ছ বুলি কৈছে। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। আমাক সুধিব পাৰে যে ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনখনৰ কোনটো আমি ফিচাৰক বা কোনটো বৈশিষ্ট্যক আমি নভেল ফিচাৰ্ছ বুলি কওঁ। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তেতিয়া আমি ক'ব লাগিব DPSPক আমি নভেল ফিচাৰ্ছ বুলি কওঁ। আমি মানে ডক্টৰ ভীমৰাও আম্বেদকাৰে আমাক এই ষ্টেটমেণ্টটো প্ৰভাইড কৰিছে। ইয়াত কোৱা হৈছে, একৰ্ডিং টু ডক্টৰ ভীমৰাও আম্বেদকাৰ, দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি ইজ এ নভেল ফিচাৰ্ছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। দে আৰ এনিউমাৰেটেড ইন Part 4। গতিকে আমি Part 4ৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ বা DPSP পাব পাৰোঁ। DPSP বুলি আমি মনত ৰাখিব লাগিব। ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আমি Part 4 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনত পাব পাৰোঁ। গতিকে আমি Part 1ত ইউনিয়ন এণ্ড ইটছ টেৰিটৰী পাওঁ, Part 2ত পাম চিটিজেনশ্বিপ, Part 3ত পাওঁ আমি ফাণ্ডামেণ্টেল ৰাইটছ আৰু Part 4ত পাওঁ আমি DPSP। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তাৰপাছত আমাক কোৱা হৈছে, দে কেন বি ক্লাছিফাইড ইনটু 3 ব্ৰড। গতিকে আমি DPSP বিলাক ক্লাছিফাই কৰিব পাৰোঁ বা আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি যিখিনি আছে সেইকেইটা আমি 3টা ব্ৰড কেটেগৰীত আমি ডিভাইড কৰিব পাৰোঁ। কোৱা হৈছে ছ'চিয়েলিষ্টিক, গান্ধীয়ান আৰু লিবাৰেল ইণ্টেলেকচুৱেল। গতিকে এইকেইটা আমি ভাগত DPSPটো ভাগ কৰিব পাৰোঁ। তাৰপাছত আমাক কোৱা হৈছে, দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ আৰ মেণ্ট ফৰ প্ৰমোটিং দ্য আইডিয়েল অফ ছ'চিয়েল এণ্ড ইকনমিক ডেম'ক্ৰেচি। গতিকে আমি সামাজিক আৰু আমাৰ যোনটো আৰ্থিক আমাৰ ডেম'ক্ৰেচি বা আমাৰ যোনটো সামাজিক আৰু আৰ্থিকভাৱে মানুহক ষ্ট্ৰং কৰিব পৰা বা মানুহক নিজৰ অধিকাৰ দিব পৰা, এই গোটেইখিনি কথা এই DPSPত আমাক প্ৰভাইড কৰা হৈছে। আৰু আমি গভৰ্ণমেণ্টৰ বিভিন্ন ধৰণৰ পলিচিবিলাক আমি এই DPSPৰ পৰা নিৰ্মাণ হোৱা দেখিবলৈ পাওঁ। গতিকে আমি ৰিলেট কৰি পিছলৈকে আলোচনা কৰিম এই DPSPৰ আণ্ডাৰত আমি গভৰ্ণমেণ্টৰ বিভিন্ন ধৰণৰ পলিচিবিলাক কেনেধৰণে ৰিলেট কৰিব পাৰোঁ। সেইবিলাক কথা আমি DPSP যেতিয়া ইন ডিটেইল আমি চেপ্টাৰ কেইটাত পঢ়িম তেতিয়া আমি আলোচনা কৰিম। তাৰপাছত আমাক দিয়া আছে দে ছিক টু এষ্টাব্লিছ এ ৱেলফেয়াৰ ষ্টেট। গতিকে সকলোৰে সুখ সমৃদ্ধৰে এখন ষ্টেট এখন নিৰ্মাণ কৰাৰ বাবে আমাৰ DPSPটো বিভিন্ন ধৰণৰ প্ৰভিজন কিছুমান প্ৰভাইড কৰে ইন ইণ্ডিয়া। However, unlike the fundamental rights, the directive principles of state policy are not justiciable in nature. গতিকে this is very important information. ইতিমধ্যে আমি প্ৰথমতে আলোচনা কৰিছোঁ যে DPSP জাষ্টিচিয়েবল নহয়, নন জাষ্টিচিয়েবল। গতিকে আমি ইয়াৰ লগা হ'লে কোনো ধৰণৰ কোৰ্টত যাই পিনে আমি কেছ কৰিব নোৱাৰোঁ। ইয়াত দিয়া আছে, that is, they are not enforceable by the courts for their violation. Yet, the Constitution itself declares that these principles are fundamental in the governance of the country and it shall be the duty of the state to apply these principles in making laws. গতিকে ইয়াত কোৱা আছে বিভিন্ন ধৰণৰ ল বা বিভিন্ন ধৰণৰ নিয়ম কানুন বনোৱাৰ ক্ষেত্ৰত এই DPSPটো আমি ইন কনচিডাৰেশ্যন ল'ব লাগিব বা আমি এই DPSPটোৰ মনত ৰাখি পিনে বা এই DPSPৰ যিবিলাক প্ৰভিজন আছে সেইটো এপ্লাই কৰাটো আৰু সেইটো এনফৰ্চ কৰাটো প্ৰত্যেকখন ষ্টেটৰে নিজৰ ডিউটি। গতিকে আমাৰ ভাৰতবৰ্ষখন এখন সুসমৃদ্ধৰে ভৰপূৰ এখন ষ্টেট বনাব লাগিলে বা নেশ্যন এখন বনাব লাগিলে প্ৰত্যেকখন ষ্টেটৰ এই DPSPৰ ল'বিলাক বা DPSPৰ যিবিলাক প্ৰভিজন আছে সেইবিলাক নিজৰ আইন কানুনৰ জৰিয়তে লাগু কৰাটো তেওঁলোকৰ দায়িত্ব। ইয়াত কোৱা হৈছে যে তেওঁলোকৰ ইয়াত সেইবাবে উল্লেখ কৰা হৈছে, it shall be the duty of the state to apply these principles in making laws. Hence, they impose a moral obligation on the state authorities for their application. But the real force behind them is political, that is public opinion. গতিকে পাব্লিক অপিনিয়ন আৰু পলিটিকেল এই দুয়োটা ক্ষেত্ৰতে এই আমাৰ DPSPৰ যিবিলাক প্ৰভিজন আছে এই গোটেইবিলাক আইন কানুনৰ জৰিয়তে পাব্লিক ডমেইনত এপ্লাই কৰাটো প্ৰত্যেকখন ষ্টেটৰে নিজৰ নিজৰ ডিউটি। তাৰপাছত ইয়াত আমাক কোৱা হৈছে যে তাৰপাছত আমাক ইয়াত এটা কেছৰ কথা কোৱা হৈছে, দ্য মিনেৰ্ভা মিলছ কেছ। দ্য সুপ্ৰিম কোৰ্ট হেল্ড ডেট দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ ফাউণ্ড অন দ্য বেডৰক অফ দ্য বেলেঞ্চ বিটুইন দ্য ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ। গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত এটা বেলেঞ্চ আমি পাব পাৰোঁ ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ বেলেঞ্চ কৰি পিনে আমি গোটেই গভৰ্ণেন্সটো আমি চলাব লাগে। গতিকে আমি নেক্সট আলোচনা কৰিম ফাণ্ডামেণ্টেল ডিউটিজ। গতিকে আজিৰ এই ভিডিঅ'টো আমি ইমানতে সমাপ্ত কৰোঁ। নেক্সট পাৰ্টত আমি আকৌ বাকী আমাৰ যেইটা সংবিধানৰ বিশেষত্বকেইটা আমি আলোচনা কৰিম। তাৰপাছত আমি নেক্সট পাৰ্টত আলোচনা কৰিম ইয়াৰ সমালোচনাবিলাক। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং।